নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল ই কাক্সালৈ তোমালোকক স্বাগতম জনাইছো মই তোমালোকৰ পৰিণীতা মেম আজি তোমালোকক তোমালোকৰ সমাজ বিজ্ঞানৰ ইতিহাস খণ্ডৰ অন্তৰ্গত পোন্ধৰ নম্বৰ পাঠটি দিল্লীৰ চুলতানী যুগ এই পাঠটিৰ প্ৰশ্নোত্তৰ শিতানৰ বিষয়ে আলোচনা কৰিম এতিয়া চাও আহাচোন আজিনো কি কি প্ৰশ্ন আছে ইয়াৰ আগৰ শ্ৰেণীত আমি পাঠটোৰ বিষয়ে সম্পূৰ্ণকৈ আলোচনা কৰিছো কৰিছো নে নাই এতিয়া আজি আমি তোমালোকৰ অনুশীলনী যিবোৰ প্ৰশ্ন দিয়া আছে সেই প্ৰশ্নসমূহৰ বিষয়ে আলোচনা কৰিম এতিয়া চাও অহা প্ৰথমটো প্ৰশ্ন কি আছে প্ৰশ্ন চোৱা চুলতান মামুদে কেতিয়া আৰু কেইবাৰ ভাৰত আক্ৰমণ কৰিছিল কেতিয়া কৰিছিল আৰু কেইবাৰ কৰিছিল চুলতান মামুদে ভাৰত আক্ৰমণ আছে মনত কাবাৰ চুলতান মামুদে কেতিয়া আৰু কেইবাৰ ভাৰত আক্ৰমণ কৰিছিল কি হব উত্তৰটো কেইবাৰ কৰিছিল বাৰে বাৰে কৈছিলো নহয় কিমান আছিল এয়া চোৱা সোতৰ বাৰ কৰিছিল ভাৰত আক্ৰমণ হয়নে আৰু কেতিয়া কৰিছিল এহেজাৰৰ পৰা এহেজাৰ সাতাইশ খ্ৰীষ্টাব্দলৈকে চুলতান মামুদে আনুমানিক এহেজাৰ খ্ৰীষ্টাব্দৰ পৰা এহেজাৰ সাতাইশ খ্ৰীষ্টাব্দৰ ভিতৰত মুঠতে সোতৰ বাৰ ভাৰত আক্ৰমণ কৰিছিল এহেজাৰৰ পৰা এহেজাৰ সাতাইশলৈকে সোতৰ বাৰ আক্ৰমণ কৰিছিল আমি পঢ়িছো নে নাই যে তেওঁ বিভিন্ন ধৰণৰ লুটপাট কৰিছিল গুজৰাটৰ সোমনাথ মন্দিৰটো লুটপাত কৰি গৈছিল এহেজাৰ পঁচিশ খ্ৰীষ্টাব্দত হয়নে নাই বুজি পাইছা এতিয়া চাও আহা পিছৰটো প্ৰশ্ন পিছৰটো প্ৰশ্ন চোৱা চাহাবুদ্দিন মহম্মদ নামৰ লোকজন ইতিহাসৰ পাতত কি নামেৰে বিখ্যাত চাহাবুদ্দিন মহম্মদ নামৰ লোকজনক ইতিহাসৰ পাতত কি বুলি জনা যায় প্ৰকৃত নামটো চাহাবুদ্দিন মহম্মদ তেওঁক কি নামেৰে জনা যায় ঘড়ী হয়নে নাই চোৱা চাহাবুদ্দিন মহম্মদ নামৰ লোকজন ইতিহাসৰ পাতত মহম্মদ ঘড়ী নামেৰে বিখ্যাত অৰ্থাৎ তেওঁক কি নামেৰে বিখ্যাত মহম্মদ ঘড়ী মনত থাকিব ঠিক আছে এতিয়া চোৱা তাৰায়ুনৰ প্ৰথম আৰু দ্বিতীয় যুদ্ধ কেতিয়া আৰু কাৰ কাৰ মাজত হৈছিল কেতিয়া হৈছিল আৰু কাৰ কাৰ মাজত হৈছিল কেতিয়া হৈছিল প্ৰথম যুদ্ধ হৈছিল এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত ঠিক আছে কাৰ কাৰ মাজত হৈছিল ৰাজপুত ৰজা ৰাজপুত ৰজা ৰাজপুত ৰজা পৃথিৱীৰাজ চৌহান আৰু পৃথিৱীৰাজ চৌহান পৃথিৱীৰাজ চৌহান আৰু মহম্মদ হৰিৰ মাজত পৃথিৰাজ চৌহান আৰু মহম্মদ ঘড়ীৰ মাজত মহম্মদ মহম্মদ ঘৰি পৃথিৰাজ চৌহান আৰু মহম্মদ ঘৰিৰ মাজত মনত থাকিব প্ৰথম যুদ্ধ হৈছিল এঘাৰশ একান্নব্বৈ খ্ৰীষ্টাব্দত পৃথিৱীৰাজ চৌহান আৰু মহম্মদ ঘড়ীৰ মাজত আৰু দ্বিতীয়টো হৈছিল এঘাৰশ বিৰান্নবৈ একেই প্ৰথমবাৰ কি হৈছিল পৃথ্বীৰাজ চৌহান জিকিছিল প্ৰথমত পৃথ্বীৰাজ চৌহান জিকিছিল আৰু দ্বিতীয়বাৰ কি হৈছিল মহম্মদ ঘড়ী জিকিছিল এয়া চোৱা উত্তৰত দিয়া আছে চোৱা এঘাৰশ একান্নব্বৈ খ্ৰীষ্টাব্দত তাৰাউনৰ প্ৰথম যুদ্ধত ৰাজপুত ৰজা পৃথ্বীৰাজ চৌহানৰ হাতত পৰাস্ত হবলগীয়া হৈছিল কোনে হৈছিল মহম্মদ ঘড়ীয়ে এয়া চোৱা মহম্মদ মহম্মদ ঘড়ী ঠিক আছে মহম্মদ ঘড়ী কি হৈছিল প্ৰথম যুদ্ধত এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দৰ যি প্ৰথম যুদ্ধ হৈছিল তাত তেওঁ কি হৈছিল পৰাস্ত হবলগীয়া হৈছিল আৰু দ্বিতীয় যুদ্ধত দ্বিতীয় যুদ্ধ কেতিয়া হৈছিল এঘাৰশ বিৰান্নব্বৈ আৰু দ্বিতীয় যুদ্ধত কি হৈছিল পৃথিৱীৰাজক হৰুৱাই উত্তৰ পশ্চিম ভাৰতত নিজৰ স্থিতি সবল কৰি তোলে কোনে সবল কৰি তোলে মহম্মদ ঘড়ীয়ে মনত ৰাখিবা দেই মহম্মদ ঘড়ী মহম্মদ ঘড়ী মনত থাকিব তোমালোকৰ মহম্মদ ঘড়ী অৰ্থাৎ প্ৰথম যুদ্ধ হৈছিল এঘাৰশ একানব্বৈ খ্ৰীষ্টাব্দত পৃথিৰাজ চৌহান আৰু মহম্মদ ঘড়ীৰ মাজত আৰু দ্বিতীয় যুদ্ধও পৃথ্বীৰাজ চৌহান আৰু মহম্মদ ঘড়ীৰ মাজতেই হৈছিল কেতিয়া হৈছিল এঘাৰশ বিৰান্নব্বৈ খ্ৰীষ্টাব্দত প্ৰথমখনত কোন জিকিছিল পৃথিৰাজ চৌহান আৰু দ্বিতীয়খনত জিকিছিল মহম্মদ ঘড়ী হল এতিয়া চোৱা পিছৰটো প্ৰশ্ন কুটুব মিনাৰৰ নিৰ্মাণ কোনে আৰম্ভ কৰিছিল আৰু কোনে শেষ কৰিছিল কোনে কৰিছিল কুতুব্দিন আইবাকে কুতুবিনাৰৰ নিৰ্মাণ দিল্লীৰ চুলতান কুতুবুদ্দিন আইবাকে আৰম্ভ কৰিছিল আৰু শেষ কৰিছিল চুলতান ইচৰ দিনত আৰম্ভ কৰিছিল কুতুব্দিন আইবাকে আৰু শেষ হৈছিল ইলটুতমিচৰ দিনত মনত থাকিব এতিয়া চোৱা পিছৰটো প্ৰশ্ন চুলতানী যুগৰ প্ৰধানমন্ত্ৰী আৰু তেওঁৰ দপ্তৰক কি বোলা হৈছিল কি বোলা হৈছিল উজিৰ বোলা হৈছিল নে নাই উজিৰ আৰু দপ্তৰক কি বোলা হৈছিল দিবানী উজাৰত দিবানী উজাৰত প্ৰধানমন্ত্ৰীজনক কি বোলা হৈছিল উজিৰ আৰু দপ্তৰক বোলা হৈছিল দিবানী উজাৰত এতিয়া চোৱা আলাউদ্দিন খেলিজিয়ে বজাৰ নিয়ন্ত্ৰণৰ দায়িত্ব কাৰ ওপৰত ন্যস্ত কৰিছিল কাৰ ওপৰত কৰিছিল এয়া চোৱা আলাউদিন খিলিজিয়ে দিবানী ৰিয়াসত আৰু চাহানী মন্দিৰ বিষয়াৰ ওপৰত ন্যস্ত কৰিছিল দিবানী ৰিয়াচত আৰু চাহানী মন্দিৰ নামৰ দুজন বিষয়াৰ ওপৰত কি কৰিছিল বজাৰ নিয়ন্ত্ৰণৰ দায়িত্ব ন্যস্ত কৰিছিল মনত থাকিব এইটো হ'ল দিৱান ই ৰিয়াচত আৰু এইটো হ'ল চাহানী মন্দিৰ এই দুটা নামৰ দুজন বিষয়াৰ ওপৰত কি কৰিছিল বজাৰ নিয়ন্ত্ৰণৰ দায়িত্ব ন্যস্ত কৰিছিল এতিয়া চাও অহা পিছৰটো প্ৰশ্ন ইকটা কি ইটা কি ইকটা হল দাক খিলিজি আৰু তগলক বংশৰ চুলতানসকলে শাসনৰ সুবিধাৰ বাবে সাম্ৰাজ্যৰ বিভিন্ন অঞ্চল কিছুমান ভাগত ভাগ কৰিছিল এই অঞ্চলবোৰকে ইকটা বোলা হৈছিল দাস খেলিজি আৰু তগলক বংশৰ চুলতানসকলে কি কৰিছিল শাসনৰ সুবিধাৰ বাবে গোটেই সাম্ৰাজ্যখনক কি কৰিছিল কিছুমান ভাগত ভাগ ভাগ কৰিছিল আৰু সেই ভাগবোৰকে কি বুলি কোৱা হয় ইকটা বুলি কোৱা হয় অৰ্থাৎ শাসনৰ সুবিধাৰ বাবে সাম্ৰাজ্যৰ বিভিন্ন অঞ্চলৰ যি ভাগ আছিল সেই ভাগবোৰকে কি বুলি কোৱা হয় ইকটা বুলি কোৱা হয় এতিয়া চহা পিছত কি আছে খালি ঠাই কুৰ কৰা দেশ আছিল চুলতানী যুগৰ প্ৰথম আৰু একমাত্ৰ মহিলা চুলতান কোন আছিল প্ৰথম আৰু একমাত্ৰ মহিলা চুলতান ৰেজিয়া চুলতানা ৰেজিয়া চুলতানা ৰেজিয়া চুলতানা ৰেজিয়া চুলতানা আছিল চুলতানী যুগৰ প্ৰথম আৰু একমাত্ৰ মহিলা সম্ৰাট দেশ জয় কৰা আলাউদ্দিন খিলিজিয়ে একমাত্ৰ চুলতান কি জয় কৰা দক্ষিণ ভাৰত দক্ষিণ ভাৰত জয় কৰা আলাউদ্দিন খিলিজীয়ে একমাত্ৰ চুলতান তাৰ পিছত চোৱা ইবন বটুটা দেশৰ দিনত ভাৰতলৈ আহিছিল ইবন বটোতা কাৰ দিনত আহিছিল মহম্মদ বিন তগলকৰ দিনত মহম্মদ বিন তগলক মহম্মদ বিন তগলক মহ দিনত ইৱন বতুতা ভাৰতলৈ আহিছিল ডেছ আছিল সামৰিক বিভাগৰ মুৰব্বী বিষয়া কি হব আৰিজ ই মাবালিক ই মাবালিক আৰি যি মাবালিক আৰি যি মাবালিক আছিল আৰি যি মাবালিক আছিল সামৰিক বিভাগৰ মুৰব্বী বিষয়া পিছতো চোৱা পানীপত প্ৰথম যুদ্ধ হৈছিল পোন্ধৰশ খ্ৰীষ্টাব্দত পানীপুটৰ প্ৰথম যুদ্ধ কেতিয়া হৈছিল পোন্ধৰশ ছাব্বিশ খ্ৰীষ্টাব্দত এতিয়া চোৱা শুদ্ধ উত্তৰ বাছি উলিওৱা কুটুবুদ্দিন দাহ বংশৰ প্ৰতিষ্ঠা কৰিছিল কোনে কৰিছিল কুতুবুদ্দিনে দ্বিতীয়টো চোৱা আলাপ্তগীন মহম্মদ ঘুৰি গজনী ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন হব আলাপ্তগীন গজনী ৰাজ্য কোনে প্ৰতিষ্ঠা কৰিছিল আলাপ্তগিনে তৃতীয়তে চোৱা কামাখ্যা দেশ সোমনাথ মন্দিৰ চুলতান মামুদে লুটপাত কৰিছিল কি কৰিছিল সোমনাথ মন্দিৰ সোমনাথ মন্দিৰ কোনে লুটপাত কৰিছিল সোমনাথ মন্দিৰ চুলতান মামুদেক লুটপাত কৰিছিল ইয়াৰ পিছতে চোৱা বাহালুল লদি ইব্ৰাহিম লদী চুলতান যুগৰ শেষ চুলতান কোন হব ইব্ৰাহিম লদী তুৰ্কী আফগানসকলে ভাৰতত দুশ বছৰ তিনিশ বিশ বছৰ ৰাজত্ব কৰিছিল কিমান কৰিছিল তিনিশ বিশ বছৰ কাল ৰাজত্ব কৰিছিল এতিয়া চোৱা চুলতানী শাসনকালৰ ৰাজবংশ কেইটাৰ নাম ক্ৰম অনুসৰি লিখিব দিছে প্ৰথমতে কি আছিল দাহ বংশ দ্বিতীয়তে কিলিজী বংশ তৃতীয়তে তগলক বংশ চাৰি নম্বৰত ছয়দ বংশ আৰু পাঁচ নম্বৰত লদী বংশ এয়া চোৱা এইকেইটা দাহবংশ খিলিজী বংশ তগলক বংশ ছয়দ বংশ আৰু লদী বংশ এই পাঁচটা একাধিক্ৰমে সজাব দিছে মনত থাকিব আজিলৈ ইমানতে সামৰিছো পৰৱৰ্তী শ্ৰেণীত পৰৱৰ্তী প্ৰশ্নোত্তৰ আমি আলোচনা কৰিম ধন্যবাদ